Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আজিৰ ভিডিঅ'ত আপোনালোকে শিকিবলৈ পাব আমি দৈনিক ইংৰাজীত কথা পাতোঁতে ব্যৱহাৰ কৰা ইংৰাজী সেন্টেন্স। আপুনি যদি ইংৰাজীত কথা ক'বলৈ বিচাৰিছে, আপুনি যদি ইংৰাজী শিকিবলৈ বিচাৰিছে তেনেহ'লে আপোনাৰ কাৰণে এইটো ভিডিঅ' বহুত দৰকাৰী। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এটা কথা যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব ধন্যবাদ Are you crying? তুমি কান্দি আছানে? Are you crying? তুমি কান্দি আছানে? Why are you crying? তুমি কিয় কান্দি আছা? Why are you crying? তুমি কিয় কান্দি আছা? I am waiting for someone. মই কাৰোবাৰ বাবে ৰৈ আছো. I am waiting for someone. মই কাৰোবাৰ বাবে ৰৈ আছো. I am going to school. মই স্কুললৈ গৈ আছো. I am going to school. মই স্কুললৈ গৈ আছো. I won't go to school. মই স্কুললৈ নাযাওঁ. I won't go to school. মই স্কুললৈ নাযাওঁ. He will go with me. তেওঁ মোৰ লগত যাব. He will go with me. তেওঁ মোৰ লগত যাব. I went there. মই তাত গৈছিলোঁ. I went there. মই তাত গৈছিলোঁ. I will go there. মই তাত যাম. I will go there. মই তাত যাম. He is my childhood friend. তেওঁ মোৰ সৰুকালৰ বন্ধু. He is my childhood friend. তেওঁ মোৰ সৰুকালৰ বন্ধু. Come with me. মোৰ লগত আহা. Come with me. মোৰ লগত আহা. Go with him. তেওঁৰ লগত যোৱা. Go with him. তেওঁৰ লগত যোৱা. It's raining. বৰষুণ হৈ আছে. It's raining. বৰষুণ হৈ আছে. I don't drink tea without sugar. মই চেনিৰ অবিহনে চাহ নাখাওঁ. I don't drink tea without sugar. মই চেনি অবিহনে চাহ নাখাওঁ. Sorry, it was my fault. দুঃখিত, এইটো মোৰ ভুল আছিল. Sorry, it was my fault. দুঃখিত, এইটো মোৰ ভুল আছিল. Today I get up at 7 a.m. মই আজি ৰাতিপুৱা 7 বজাত উঠিছো. Today I get up at 7 a.m. মই আজি ৰাতিপুৱা 7 বজাত উঠিছো. I must do it.
মই এইটো কৰিবই লাগিব I must do it মই এইটো কৰিবই লাগিব You must do it তুমি এইটো কৰিবই লাগিব You must do it তুমি এইটো কৰিবই লাগিব What are you saying তুমি কি কৈ আছা What are you saying তুমি কি কৈ আছা I thought like that মই তেনেকৈ ভাবিছিলো I thought like that মই তেনেকৈ ভাবিছিলো Why are you saying like that আপুনি এনেকৈ কিয় কৈ আছে Why are you saying like that আপুনি এনেকৈ কিয় কৈ আছে I am going to somewhere মই কৰবাত গৈ আছো I am going to somewhere মই কৰবাত গৈ আছো I couldn't sleep last night মই যোৱা ৰাতি টোপনি মাৰিব পৰা নাই I couldn't sleep last night মই যোৱা ৰাতি টোপনি মাৰিব পৰা নাই We should respect elders আমি বয়সীয়াল মানুহক সন্মান কৰা উচিত We should respect elders আমি বয়সীয়াল মানুহক সন্মান কৰা উচিত You should get up early in the morning তুমি ৰাতিপুৱা সোনকালে উঠা উচিত You should get up early in the morning তুমি ৰাতিপুৱা সোনকালে উঠা উচিত I can go home alone মই অকলে ঘৰত যাব পাৰিম I can go home alone মই অকলে ঘৰত যাব পাৰিম